property qua. হবো দিয়া, তুমি চিন্তা করব না, তেজ বারো যোগাড় হয়ে যাব, মই এতিয়া গৈ আছো। অমিরন, তেজ আকো কাক লাগে? প্রীতির বান্ধবী এগারীর এক্সিডেন্ট হয়েছে। তাই সচাকই কইস তো? অ পেহী, মই এতিয়া যাও, তোমাক আহি সকলো কম। নিজৰ ঘৰখনতে এনেকুৱা অৱস্থা, ই আকৌ অমিৰণে বাৰু মোক মিছা কথা কৈ গ'ল নেকি? প্ৰীতিৰহে বান্ধৱী, সি এনেকৈ যোৱাৰ কি প্ৰয়োজন আছে? অকণমান ভাল পাইছে? অলপ পাইছোঁ, কিন্তু মোক ইয়াতে কোনে এডমিট কৰালে? ল'ৰা এজন। কোন ল'ৰা? নামটো সোধা নহ'ল, কিন্তু এডভান্স পে'মেণ্টটো কৰি থৈ গৈছে। এডভান্স পে'মেণ্ট? আপোনাৰ খবৰ লৈ আছে, প্ৰয়োজন হ'লে আকৌ ফোন কৰিব দিছে। আপুনি অকণমান ৰেষ্ট লওক, মই ছাৰৰ ওচৰৰ পৰা আহোঁ দেই। এই মানুহজনে কি মোক শান্তিত মৰিবও নিদিব নেকি? শান্তিটো জীয়াই থাকিব নিদিয়ে। আৰ্য কোৱা মতে এইখিনিতে, তাই বোলে এক্সিডেণ্টত মূৰত অকণমান দুখ পাইছে। কিমান নম্বৰ কেবিনত আছে? অঁ, নুসুধিলোৱে নহয়। সি এতিয়া ক'ত আছে? মেডিচিন আনিবলৈ গৈছে। ঠিক আছে, আমি তালৈকে গৈ থাকোঁ। অঁ অঁ, ব'লা। হেল্ল হেল্ল, পুলিচ ষ্টেচন হয়নে? হয়, কোনে ক'লে? ছাৰ, মই ৰকিবুলে ক'লো, চানমাৰীৰ পৰা। হয় কওক। ছাৰ, ট্ৰেইন লাইনৰ কাষত এটা মৃতদেহ পাইছোঁ। ৱাট, কোন ঠাইত? ছাৰ, সূৰ্যপুৰৰ দিশেৰে ছেকেণ্ড গেটৰ ওচৰত। আপোনালোক যিমান পাৰে সোনকালে আহক। আপুনি চিয়ৰটো সেইটো মানুহৰ ডেড বডি? হয় ছাৰ, দুৰ্গন্ধত মানুহৰ থাকিব পৰা নাই, সেইকাৰণে সকলো মানুহে ওচৰ চাপি গৈ ডেড বডিটো প্ৰত্যক্ষ কৰিছে। আপুনি ফোনটো অন ৰাখিব, আমি ইমিডিয়েট গৈ আছোঁ। ঠিক আছে ছাৰ। বৰা, বলক। পেহী, মই অকণমান আহোঁ। ক'ত যাও? অফিচৰ পৰা আহোঁ, বহুদিন অফিচলৈ যোৱা নাই নহয়, কাম অলপ পৰি আছে। আমৈ আছে নহয়, তুমি আমৈৰ লগতে কথা পাতি থাকিবা। ঠিক আছে, যা, সোনকালে আহিবি। হ'ব দিয়া। হেল্ল' হেল্ল', সমীৰণ কাকতি? হয় ছাৰ, কওক। আপুনি ইমিডিয়েট থানালৈ আহিব লাগে। ছাৰ, কিবা কথা আছিল নেকি? হয়, তেনেকুৱাই। কওকচোন। মানে ডেড বডি এটা ওলাইছে, আপুনি আহিলে ডেড বডিটো চিনাক্তকৰণ কৰিব পৰা যাব। হেল্ল', আপুনি মোৰ কথা শুনি আছেতো? হয় ছাৰ। ঠিক আছে, আপুনি যিমান পাৰে সোনকালে আহক। এইবোৰ তুমি কি কৈছা? কাক এডমিট কৰিছা? নে আকৌ মাৰ গা বেয়া হৈছে? মাৰ নহয়, মোৰ। যোৱাকালি মোৰ এটা এক্সিডেণ্ট হৈছে। হোৱাট, এইবোৰ তুমি কি কৈছা? মই দেখোন একো গমেই নাপাওঁ। আপুনি মোক সহায় নকৰিলে? বিশ্বাস কৰা, মই তোমাক একো সহায় কৰা নাই। থানাৰ পৰা ফোন কৰিছে। থানাৰ পৰা কি কৈছে? মোক সোনকালে মাতি পঠাইছে। কিয়? মলয়ৰ কিবা খবৰ পাইছে নেকি? হ'ব পাৰে।